শিবঙ্কৰ বন্দনা। নমো নমো শিৱ শৈৱ নমো মহেশ্বৰ। নমো নমো বিঘ্ন বিনাশক আহি হৰ। তব পাদ পদ্মতলে পশুচি চৰণ। মম কণ্ঠে বচি পদ কৰন্তু পূৰণ। এ ভৱ সাগৰতে বদ ভয়ংকৰ। কেও পৰি পাৰ হেৰি মাদুচি দৰ। যেও আদি অনাগুচি বিস্তাৰি নয়ন। ভয়ংকৰ উৰ্মি মাৰ কৰই গৰ্জন। পৰি বিজুৰি পৰায় ধায়ে খৰস্ৰোত। নথাকৈ তা মধ্যই কেৰো আলজাত। উদি যাও অচি হংসা নপাই নৰাহা। চাহিয়া মাত্ৰকে হৈ যায় মূৰ্ছা নিয়া। তুম্ভি নৰখিলে প্ৰভু জীৱ নিশ্চিন্তায়। এবেলিয়া অনিৰ্দয় নুহন্তি আপন। শুনিছি সাধুজনক শ্ৰীমুখৰো মহি। তুম্ভ থাৰো বদ কেহি ব্ৰহ্মাণ্ডই নাহি। দেৱঙ্ক উপৰে মহা দেৱ বোলা উচ্চ। কেতে কেতে প্ৰলয়কো অংগে লিভাইছ। ব্ৰহ্মা বিষ্ণু আদি ইন্দ্ৰ চন্দ্ৰ সূৰগণ। প্ৰলয় কালে সকলে ত্ৰেয়ন্তি পৰায়ণ। কিন্তু একমাত্ৰ তুম্ভে ব্ৰহ্মে কৰি লয়। চাৰ প্ৰলয়কো তেনে নকৰই যে ভয়। পুনি সৃষ্টি স্থিতি কালে আদিঙ্ক সংগয়ে। জীৱ জন্তু চয়না কৰ ব্ৰহ্মাণ্ডৰে। আপে সকল ভিয়াই আপে কৰৈ নাশ। আপনে পালন তৰ হে প্ৰৱতি ৰস। যেতেক অসাধ্য কাৰ্য মানতি ৰসৰে। তব বিহুনে সাধন কৰি কেন পাৰি। দুষ্টংকু বিনাশী সন্থ জনংকু নিষ্ঠাৰ। অধমতাৰণ বানা উদাৰ ঠাকুৰ। কৰ্মৰে নথিলে তুম্ভে যাচি দিয় বৰ। শ্ৰীযোগী অকৰ্ম নাহি বলন্তি সংসাৰ। যেও আদিঙ্ক পঢ়ে থৰ ইতি ৰস। তুম্ভে পুই কৰি অছ সদাতংক বশ। ঘৰই পৰয়ে সেহ কৰিলে জঞ্জাল। হচি হচি সহিয়াও স্নেহ কৰি কল। শ্ৰীযোগী মা যোগেশ্বৰী ভুলি সমস্ত। তুম্ভ সেৱাৰে নিয়োগ
শান্তি দিবাৰাত্ৰ দিনে স্বৰ্গ ধনশিৱাকো মাতা দয়াময়ী ভয় বিমূৰতি হৈ কোদেয়ন্তি ধাহি ভয়ে সৰ্বে দেৱগণ হৈ থৰহৰ তব পাদ পদ্ম তলে হইলে জুহাৰ ৰখ ৰখ বলি দেৱী হুৱন্তি বিকৰ বাহাৰ হইলে প্ৰভু হস্তে ধৰি চূল ঘৰৰ ধাতুৰা পানী হৈ অচেতন দেৱীংক গমন পথে কলি অচয়ন সেবেলয়ে মহা মায়া কম্পায়িতি পুৰ কোটি কোটি কাত্যায়নী জ্ঞানী অসংঘৰ লক্ষ লক্ষ দুষ্ট নৰ পতিংগ মস্তক গলাই লম্বাই শান্তি কয়ে অপদক উলগ্ন হৈ নমাত কায়াবিষ্টাই দীৰ্ঘ ঘন কৰিলে শান্তি খলি দন্তকদ মৰ কৰি ঘৰ হৈ পৰি কোটি সূৰ্য প্ৰায় নেত্ৰ শান্তি বিষ্টাহি মহাভয়ংকৰ ৰূপে যৌথন্তি ধাই পশে পশে কাত্যায়নী শান্তি গোদাই কি কহি মাতাংকৰ সেবেলয়তেয় গলা পথে পৰ্বত পাৰে হুয়ে ৰয় অধ্যকো মুখ কৰি যাও শান্তি হাই দেৱংকো নাচিবা লাগে বিচাৰি অচেহি এই সময়ৰে তুমে পথে হাই জ্ঞান নিচাবলে পঢ়িছিল হৈ অচেতন তলকন চাহি মাত পথে ৰাইছিলে নয়াই তব পৰে পাৰ দিলে কিয়ে বলি প্ৰভু কৰন্তি গজন স্বামী বলি বাণী মাত লজ্জা কৰে মন জীৱ কামুদিয় দৰ হসি মহামায়ে পচ্ছকু হতিয়ে আৰু পাৰকু বধাই মন মধ্যে মাতা বৰ অনতাপ কলে কিহীন কৰ্ম কৰিলে বলি নভাবিলে নয়াই মধুৰাচাৰী কান্তকো মোহৰ পত্নী হৈ পাৰৰিলে প্ৰভুংক শৰীৰ এই পৰি মন মধ্যে ভাৱনা কৰন্তে দীৰ্ঘৰূপ খৰ্ব হৈ কলা সাথে সাথে সেবেশ মাত নিয়ে বেশ ধৰি তুমহংকু কৰ কহিন গ্ৰহ কৰি ফেৰি এই পৰি কেতিয়াবা
କରିନ ବନ୍ଦନ ତୁମ୍ଭେ ତାଙ୍କୁ ରଖିବାକୁ ଏହା ହିଁ ଭୟ ପୁଣି କେତେ କେତେ ଦୁଷ୍ଟ ଦୁର୍ନନ୍ତ ମାନବ ଦେବତାମାନଙ୍କୁ ଦେଲେ ବହୁ ପରାଭବ ଭୟ সকল অমহে পশন্তে শরণ ধয়তি বেশরে ନେଲେ ଅସୁରଙ୍କ ପ୍ରାଣ ତୁମ୍ଭେ ସିଂହାର ମୂରତି ଧରିବା କାଳରେ ଟଳ ଟଳ ହେଲା ମହି ଅତି ବିକଳରେ ଭୟ ତ୍ରାହି ତ୍ରାହି ଓଳି କରନ୍ତେ ସବର সেবে সতের সাথে বহি খেও এমন্ত মহিমা প্রভু অটই তোমর বন্নিবাকু সমর্থ নুহে বেদবর মোহিত অতি অধম নাহি মোর জ্ঞান কাহু বা তব গুণ কইবি গায়ন কেবল লোক মুখরু পদে অধে শুহি দেখিবা নিমন্তে আয়ে হইছি অগ্রণী কিন্তু ভাল মন্দ জ্ঞান মোর তিলে নাহি শরণ পশু সে প্রভু দিয়ন্তু বতাই এই বহুত শিব শাস্ত্র সারা জগতর কিপরি পূজা পাইব দিয় এই বর এতিকি মাতর পারে প্রার্থনার আসর তব নামে রচিবি এই গন্ধ সার আদ্য থারু প্রান্ত যায় অক্ষর বখান আবয়ে সরলয় তাল মাইন পুণ কেউথিরে তিলে মাত্র তুতি নহইব এই বড় গতি মাত দিও মাধব প্রথম খণ্ড ইয়া যাহা লেখিয়সি ভাল মন্দ ভাবথ মনয়াহে কিসি কন্দর্পরহন থারু করিয়সি শেষ এ দ্বিতীয় খণ্ডে লেখা হেও আইনরস এ বহুত শৈব শাস্ত্র অমৃত সমান আনন্দ মনে পান কসারয়ন সরা হয়ে শাস্ত্র জীবনে শুনিব অন্ন বস্ত্র পুত্র পৌত্রী অচিলে লভিব নিন্দা কলে জনଙ୍କୁ যে অন্ন ন মিলিব
দৰিদ্ৰ হৈ দুৱাৰে সে বুলিব এই কথা মানুহ কদাপি অন্যথা নহয় শিৱং কুসুমই ক্ষেত্ৰ মহানলে খৈ ক্ষেত্ৰ মহানলে খৈ ক্ষেত্ৰ মহানলে খৈ ওম